আপোনালোকে গম পাইছে যে ডিব্ৰুগড়ত এনেকুৱা এটা দলাল এই দালালৰ দালালৰ চক্ৰ ইয়াত নামিছে আপোনাৰ বসুন্ধৰাৰ যি আঁচনিক লৈ তেওঁ সেই গঢ়ি গৰিহণাক লৈ পিনে তেওঁলোকে বিভিন্ন সময়ত চৰকাৰী মাটি বিকা কিনাৰ মানে অভিযোগ আহিছে আপোনালোকে দেখিছে যে এই লৰুৱা বিলৰ যিটো লৰুৱা বিলৰ মাটি যি এশ তেৰ হেজাৰ বিঘা যিটো মাটি তেৰশ বিঘা যিটো মাটি তেওঁলোকে যে ডালাৰাজ কৰিছে এই ডালাৰাজত আমি গম পাইছোঁ যে ইতিমধ্যে যে আমাৰ চৰকাৰী যিটো চৰকাৰী কাৰ্যালয়ৰ পৰা এইখিনি যেন তেওঁলোকে যে দুই নম্বৰ কৰি আছে আমি তাত গম পাইছোঁ আজি আপোনালোকে দেখিছে যে এই যিজন জয়কুমাৰ হাজৰিকা তেওঁ ভি এল এম চি চিৰ সভাপতি আছিল তেওঁ সৰু তেওঁ তেওঁ একো নাজানে তেওঁ এটা কাৰ মাটি তেওঁ চাইন কৰি দিলেই যেন এই মাটিৰ যেন এই এলটমেণ্ট পাব তাৰ এটা গৰি ঘৰিয় লৈ মেলি ইয়াত দালালৰ যিটো বিকু ভঁৰালী বুলি নামৰ এজন লোকে তেওঁক লাখ লাখ টকা লৈ এই নগাঁও গুৱাহাটী ক'ৰ কৈ মানুহক ইয়াত এলটমেণ্ট দিছে বুলি আমি গম পাইছোঁ আমি কৈছোঁ যে এই সৰু সৰু মানুহক তেওঁলোকে গ্ৰেপ্তাৰ কৰি তেওঁলোকৰ এই যি বৰ্বৰতা দেখাইছে এই যিবোৰ আপোনাৰ দেখিছে বৰালিবোৰ যিবোৰ ধৰিবা হাঁ ৰৌ বৰালি ইয়াত সাৰিব দিয়া নহ'ব যদি প্ৰশাসনে যদি সেই ষ্টেপ তেওঁলোকে যদি তেওঁলোকে নিম্নমানৰ যদি কৰিবলৈ বিচাৰে কিন্তু আমি ইয়াত কিন্তু আমি মানি ল'লোঁ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি আগন্তুক দিনতো আমি তেওঁলোকৰ এই বিষয়ে আমি অভিযোগ কৰিছোঁ অকল এই লৰুৱা মৌজাবুলীয়ে নহয় আপোনাৰ বগীবিলফালেও চাবলৈ গ'লে আমাৰ মণ্ডলৰ যি যিবোৰ কাণ্ড কৰি আছে এই কাণ্ডবোৰক কিন্তু আমি গৰিহণা দিছোঁ কিয়নো তেওঁলোকে দালাল সৃষ্টি কৰি দালালক লগাই তেওঁলোকে বহিৰাগত মানুহক এলটমেণ্টো দিয়াইছে কিছুমান ক্ষেত্ৰত আমি দেখিছোঁ এলটমেণ্টো দিয়া দেখিছোঁ আৰু তেওঁলোকৰ আমাৰ যিখিনি স্থানীয় মানুহখিনি তেওঁলোকে আজিলৈকে এলটমেণ্ট পোৱা নাই আৰু তেওঁলোকে হাজাৰ হাজাৰ পইচা দি পিনে তেওঁলোকক দিয়া হৈছে তেওঁলোকে এলটমেণ্ট দিয়াৰ নামত তেওঁলোকে পইচা লৈছে আৰু এই বস্তুখিনি আমি পোহৰলৈ আনিবলৈ চেষ্টা কৰিম আৰু এই এতিয়া যিখিনি আমাৰ আমি দেখিছোঁ যিকেইজনক এতিয়া জেললৈ পঠাইছে তেওঁলোকক আমি তেওঁলোকক কি ধৰণে বিহিত ব্যৱস্থা লৈ আমি চাওঁ আৰু আমি ভাবিছোঁ যে ইয়াত ৰৌ বৰালি বহুত আছে আৰু তেওঁলোকক আওতালৈ আনিব লাগে নানিলে কিন্তু আমি কিন্তু যুৱ ছাত্ৰ পৰিষদে কিন্তু আমি কেতিয়াও শান্তত গঢ়ি নাথাকোঁ আপোনালোকে গম পাইছে যে ডিব্ৰুগড়ত এনেকুৱা এটা দলাল এই দালালৰ দালালৰ চক্ৰ ইয়াত নামিছে আপোনাৰ বসুন্ধৰাৰ যি আঁচনিক লৈ তেওঁ সেই গঢ়ি গৰিহণাক লৈ পিনে তেওঁলোকে বিভিন্ন সময়ত চৰকাৰী মাটি বিকা কিনাৰ মানে অভিযোগ আহিছে আপোনালোকে দেখিছে যে এই লৰুৱা বিলৰ যিটো লৰুৱা বিলৰ মাটি যি এশ তেৰ হেজাৰ বিঘা যিটো মাটি তেৰশ বিঘা যিটো মাটি তেওঁলোকে যে ডালাৰাজ কৰিছে এই ডালাৰৰাজত আমি গম পাইছোঁ যে ইতিমধ্যে যে আমাৰ চৰকাৰী যিটো চৰকাৰী কাৰ্যালয়ৰ পৰা এইখিনি যেন তেওঁলোকে যে দুই নম্বৰ কৰি আছে আমি তাক গম পাইছোঁ আজি আপোনালোকে দেখিছে যে এই যিজন জয় কুমাৰ হাজৰিকা তেওঁ ভি এল এ চি চিৰ সভাপতি আছিল তেওঁ সৰু তেওঁ তেওঁ একো নাজানে তেওঁ এটা তাৰ মাটি তেওঁ চাইন কৰি দিলেই যেন এই মাটিৰ যেন এই এলটমেণ্ট পাব তাৰ এটা গৰি ঘৰিয়ান লৈ মেলি ইয়াত দালালৰ যিটো বিকু ভৰালী বুলি নামৰ এজন লোকে তেওঁক লাখ লাখ টকা লৈ এই নগাঁও গুৱাহাটী ক'ৰ ক'ৰ মানুহক ইয়াত এলটমেণ্ট দিছে বুলি আমি গম পাইছোঁ